নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মোৰ ছোৱালীয়ে বনোৱা ৰেচিপি এটা মই আপোনালোকৰ মাজলৈ লৈ আহিছোঁ। গৰম গৰম চিঙৰা। কি বনাবা আজি? চিঙৰা কি কি দিবা তাৰ লগত? এইটো ষ্টাফিংছৰ কাৰণে আলু আৰু পিঁয়াজ, জলকীয়া, বাদাম ফ্ৰাই কৰি লৈছোঁ, বাদাম। তাৰপিছতে মছলা আছে, হালধি গুড়া, জিৰা গুড়া, আদা নহৰু পেষ্ট, ধনিয়া পাউডাৰ, জলকীয়া গুড়া অলপ, আৰু গৰম মছলা আৰু নিমখ। এইখিনি লাগিব মেইন বস্তু যোনটো, তাৰ কাৰণে ময়দা লাগিব, এয়া কলা জিৰা আৰু নিমখ আৰু পানী আৰু ৰিফাইণ্ড। এইটো ময়দা লৈছা ন? তাৰপিছত নিমখ দিম, কলা জিৰা, ৰিফাইণ্ড দিব লাগে ন? চুংকু হৈছেনে মা? হৈছে আৰু। এয়া আহি ল'লা ন? এইটো এতিয়া ঢাকি পেলাই 20-10 মিনিট্ছ এনেকৈ থৈ দিব লাগিব। অ'কে, এতিয়া ষ্টাফিংছৰ কাৰণে এয়া আলুখিনি পিটিকি লৈছা। পূৰা পিটিকিব নালাগে, তেতিয়া অলপ মানে টুকুৰা টুকুৰা হৈ থাকিলে ভাল লাগে। অ'কে, আলুখিনি পিটিকি চাই এতিয়া ন? এয়া পিটিকি ল'লোঁ আলু। এতিয়া কেৰাহী গৰম হ'ল, তাত এয়া ফ্ৰাই কৰিম। কেৰাহী পাতিলা ন? তেল গৰম হ'ল, এতিয়া কি দিবা? জিৰা, পিঁয়াজ জিৰা, আদা নহৰু পেষ্ট অলপ সময় ভাজিব লাগিব ন? ধুনীয়া হৈছে দেখিবলৈ। আলুখিনি দিম, ভাজিলে অলপ সময় এনেকে ভাজিবা নেকি? অলপমান, বেছি টাইম নালাগে। ধুনীয়া লাগিছে দেই, কালাৰটো বৰ ধুনীয়া আহিছে। এয়া মোৰ ছোৱালীজনীয়ে আজি বনাইছে চিঙৰা, ফাৰ্ষ্ট টাইম বনাইছে। খাবলৈও ভাল হ'ব, তাই যিকোনো বস্তু বনালে প্ৰথমবাৰ ভালেই হয়। এয়া হৈ গ'ল আলু ভজাটো, বৰ ধুনীয়া কালাৰ। ঠাণ্ডা কৰিব লাগিব, এইটো ঠাণ্ডা কৰিব লাগিব ন? বেলি ল'লা ন এখন? এতিয়া মাজতে কাটি দিবা, দেখিবলৈ ধুনীয়া হৈছে। ইয়াৰ মাজত এতিয়া বৰ কষ্ট দেই, বহুত কষ্ট ন? এয়া হৈ গ'ল, এতিয়া চিঙৰাখিনি তাই ৰেডি কৰি লৈছে, তেলত দিব আৰু। তেলত দিছে, ফাৰ্ষ্ট টাইম বনাইছে। আপোনালোকে চাই লাইক কমেণ্ট শ্বেয়াৰ কৰিব নাপাহৰিব, লগতে ছাবস্ক্ৰাইবো কৰি দিব। ছোৱালীয়ে বনোৱা চিঙৰা মোৰ ৰেডি হৈ গ'ল, এতিয়া যিকোনো চচ বা চাটনিৰ লগত খাই বহুত মজা লাগিব।